বিচাৰিছো এটা ব্ৰেকিং নিউজ গুটকা পান মছলা নিষিদ্ধ কৰিছে চৰকাৰে গুটকা পান মছলা বিক্ৰী কৰিব নোৱাৰিব খাব নোৱাৰিব আৰু এনেদৰে এতিয়া কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে উল্লেখ কৰি কৈছে যে গুটকা পান মছলা বিক্ৰীত নিষেধাজ্ঞা লগতে বন্ধ কৰা হৈছে অন্যথা ভৰিব লাগিব বৃহৎ পৰিমাণৰ জৰিমনা ৰাজ্য চৰকাৰে এই বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰা পৰিলক্ষিত হৈছে আৰু এতিয়াৰ পৰা গুটকা আৰু পান মছলাত নিষেধাজ্ঞা আৰোপ কৰা হৈছে আমি সবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম জনাইছো এটা ব্ৰেকিং নিউজ এই মুহূৰ্তত ডাঙৰ খবৰ যে গুটখা পান মছলাক সম্পূৰ্ণৰূপে নিষিদ্ধ ঘোষণা কৰিছে চৰকাৰৰ তৰফৰ পৰা চৰকাৰে ঘোষণা কৰিছে গুটখা আৰু পান মছলা গুটখা পান মছলাৰ বিক্ৰী আৰু নিৰ্মাণত কঠোৰ নিষেধাজ্ঞা আৰোপ কৰা হৈছে ধপাত নিকেটিনযুক্ত পান মছলা বিক্ৰী কৰিলেই বিপদ নিশ্চিত হ'ব আৰু সকলো প্ৰকাৰৰ গুটখা পান মছলাৰ বিৰুদ্ধে এতিয়া আৰম্ভ হৈছে একচন একচন লৈছে এতিয়া প্ৰশাসনে এটা ডাঙৰ খবৰ তেলেঙ্গানা চৰকাৰে সমগ্ৰ তেলেঙ্গানাত নিষিদ্ধ ঘোষণা কৰিলে গুটখা আৰু পান মছলা আৰু গুটখা খাব নোৱাৰিব বিক্ৰী কৰিব নোৱাৰিব ৰাজ্যবাসীৰ স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি চৰকাৰৰ এই বৃহৎ সিদ্ধান্ত এটা ডাঙৰ খবৰ যে সম্পূৰ্ণ এবছৰলৈ তেলেঙ্গানাত নিষিদ্ধ কৰা হৈছে গুটখা আৰু পান মছলা গুটখা আৰু পান মছলা ধপাতজাতীয় সামগ্ৰী এতিয়া নিষিদ্ধ কৰা হৈছে খাদ্য সুৰক্ষা অধিনিয়ম 2006ৰ অধীনত নিৰ্দেশনা জাৰি কৰিছে এতিয়া চৰকাৰে গুটখা পান মছলাক সম্পূৰ্ণৰূপে নিষিদ্ধ কৰা হৈছে চৰকাৰৰ তৰফৰ পৰা এটা ডাঙৰ খবৰ এবছৰলৈ বন্ধ কৰা হৈছে গুটখা আৰু পান মছলা গুটখা পান মছলা বিক্ৰী বা নিৰ্মাণত কঠোৰ নিষেধাজ্ঞা আৰোপ কৰা হৈছে এখন চৰকাৰে সিদ্ধান্ত লৈছে ধপাত নিকোটিনযুক্ত পান মছলা বিক্ৰী কৰিলেই বিপদ নিশ্চিত হ'ব এটা ডাঙৰ খবৰ যে সকলো প্ৰকাৰৰ গুটখা পান মছলাৰ বিৰুদ্ধে আৰম্ভ হৈছে এতিয়া একচন একচন লৈছে চৰকাৰে তেলেঙ্গানা চৰকাৰে সমগ্ৰ ৰাজ্যখনতে নিষিদ্ধ কৰিছে এতিয়া ঘোষণা কৰিছে বা নিষিদ্ধ ঘোষণা কৰিছে গুটখা আৰু পান মছলাৰ ৰাজ্যবাসীৰ স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি চৰকাৰৰ এই বৃহৎ সিদ্ধান্ত চৰকাৰে এই বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু সম্পূৰ্ণ এবছৰলৈ তেলেঙ্গানাত নিষিদ্ধ কৰা হৈছে গুটখা আৰু পান মছলা লক্ষণীয় বিষয়টো হৈছে তেলেংগানাত নতুনকৈ চৰকাৰ গঠন কৰা হৈছিল 2023 বৰ্ষত কংগ্ৰেছৰ চৰকাৰ হৈছিল মুখ্যমন্ত্ৰী হৈছিল ৰেভান্ত ৰেড্ডী আৰু তাৰ পাছতে তেলেংগানাত কংগ্ৰেছ চৰকাৰে বিভিন্ন পদক্ষেপ বিভিন্ন সময়ত গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে উল্লেখ্য যে গুটখা খাই ৰাজপথত পিকোৱাৰ পাছত এক দেখিবলৈ বেয়া পৰিৱেশৰ সৃষ্টি হয় গতিকে এনেধৰণৰ যি গুটখা আছে সেই গুটখাসমূহ এতিয়াৰ পৰা বন্ধ কৰিব লাগিব বা বিক্ৰীত নিষেধাজ্ঞা আৰোপ কৰা দেখিবলৈ পোৱা গৈছে সকলো প্ৰকাৰৰ গুটখা পান মছলাৰ বিৰুদ্ধে এতিয়া একচন লৈছে চৰকাৰে তেলেংগানা চৰকাৰে সমগ্ৰ ৰাজ্যখনতে নিষিদ্ধ কৰিছে গুটখা আৰু পান মছলা ৰাজ্যবাসীৰ স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি চৰকাৰৰ এই বৃহৎ সিদ্ধান্ত আৰু ৰাজ্য চৰকাৰে তেলেংগানা চৰকাৰ বা কংগ্ৰেছ চৰকাৰে এই বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে বেন কৰা হৈছে গুটখা আৰু পান মছলা গুটখা আৰু পান মছলাক নিষিদ্ধ ঘোষণা কৰিছে এতিয়া চৰকাৰে খাদ্য সুৰক্ষা অধিনিয়ম 2006ৰ অধীনত নিৰ্দেশনা জাৰি কৰিছে গুটখা পান মছলাক সম্পূৰ্ণৰূপে নিষিদ্ধ ঘোষণা কৰা হৈছে চৰকাৰৰ তৰফৰ পৰা আৰু গুটখা পান মছলাক সম্পূৰ্ণৰূপে নিষিদ্ধ কৰিছে এনেদৰে গুটখা পান মছলা বিক্ৰী লগতে নিৰ্মাণতো কঠোৰ নিৰ্দেশনা জাৰি কৰা হৈছে নিষেধাজ্ঞা আৰোপ কৰা হৈছে এতিয়াৰ পৰা নিষেধাজ্ঞা আৰোপ এইকাৰণে কৰা হৈছে যাতে স্বাস্থ্য ৰাজ্যবাসীৰ স্বাস্থ্য অৱনতি নহয় ভালে থাকে তাৰ প্ৰতি লক্ষ্য ৰাখি এতিয়া কংগ্ৰেছ চৰকাৰে তেলেংগানাৰ কংগ্ৰেছ চৰকাৰে এই বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰা পৰিলক্ষিত হৈছে সকলো প্ৰকাৰৰ গুটখা এতিয়াৰ পৰা বিক্ৰী কৰিব নোৱাৰিব তেলেংগানা চৰকাৰে সমগ্ৰ তেলেংগানাতে নিষিদ্ধ ঘোষণা কৰিছে এতিয়া গুটখা লগতে পান মছলা আৰু ৰাজ্যবাসীৰ তেলেংগানাবাসীৰ স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি চৰকাৰে এই বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰা পৰিলক্ষিত হৈছে আৰু সম্পূৰ্ণ এবছৰলৈ তেলেংগানাত নিষিদ্ধ গুটখা আৰু পান মছলা আৰু সম্পূৰ্ণ এটা বছৰৰ বাবে গুটখা বা পান মছলা এতিয়া নিষিদ্ধ কৰা হৈছে পুনৰবাৰলৈ কৰিছোঁ এটা ডাঙৰ খবৰ যে খাদ্য সুৰক্ষা অধিনিয়ম 2006ৰ অধীনত এই নিৰ্দেশনা জাৰি কৰিছে এতিয়া তেলেংগানাৰ চৰকাৰে ধপাত নিকোটিনযুক্ত পান মছলা বিক্ৰী কৰিলে এতিয়া বিপদ নিশ্চিত হ'ব জৰিমনা ভৰিব লাগিব জেল পৰ্যন্ত যাবলগীয়া হ'ব পাৰে গতিকে তাৰ প্ৰতি এনেদৰে লক্ষ্য ৰাখি এতিয়া তেলেংগানাৰ কংগ্ৰেছ চৰকাৰে এই বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰা পৰিলক্ষিত হৈছে য'ত কোৱা হৈছে যে এতিয়াৰ পৰা নিষিদ্ধ কৰা হৈছে গুটখা আৰু পান মছলা
গুটখা জাতীয় ধপাত জাতীয় সামগ্রী বিক্রি করলেই বিপদ নিশ্চিত হব। সম্পূর্ণ এটা বছরের বাবে নিষিদ্ধ করা হয়েছে রাজ্যখনত গুটখা আর পান মশলা। কোম্পানিসমূহে নির্মাণ করব নয়, গুটখা বা পান মশলা লগতে বিক্রিও করব নয় দোকান সমূহে। আর এনেদরে খাদ্য সুরক্ষা অধিনিয়ম 2006 অধীনত নির্দেশনা জারি করা হয়েছে, কঠোর নিষেধাজ্ঞা আরোপ করা দেখবলে পাওয়া গেছে এটা রাজ্যখনত। তেলেঙ্গানাত এনেদরে কংগ্রেস সরকারে এই বৃহৎ সিদ্ধান্ত গ্রহণ করা পরিলক্ষিত হয়েছে।